হাই বন্ধুসকল, আহকচোন আজি মহানিমৰ উপকাৰিতাৰ বিষয়ে জনাওঁ। মহানিমৰ বহুতো উপকাৰিতা আছে মানুহৰ ক্ষেত্ৰত বা জীৱ জন্তুৰ ক্ষেত্ৰত। যেনেদৰে ঔষধি গুণ আছে মহানিমৰ, বহুতো বেমাৰত দৰকাৰ। আয়ুৰ্বেদিক ঔষধতো বহুতো ঔষধত মহানিমৰ প্ৰয়োজন হয়। মহানিম বহু ক্ষেত্ৰতে দৰকাৰ। মহানিমৰ কাৰণে বহুতো বেমাৰ আজাৰ উপৰিও কৃমিৰ কাৰণে বিশেষ কাম কৰে এই মহানিমটোৱে। গতিকে লোকেল মুৰ্গীবোৰৰ কৃমি হোৱাৰ বাবে মই এনেদৰে মহানিমৰ পাতবোৰ গুচাই লৈছোঁ। তেওঁলোকৰ কৃমি হ'লে কণী পাৰাটো অলপ কমি যায় আৰু খাদ্যবোৰ খালেও গাত নালাগে। গতিকে এনেদৰে মই মিক্সিত গ্ৰাইণ্ড কৰি লৈছোঁ মহানিমৰ পাতবোৰ। এনেদৰে গ্ৰাইণ্ড কৰি লৈ তাৰ লগত পানী মিহলি কৰি লৈ আৰু এইবোৰ খোৱাৰ পাছত সিহঁতৰ অতি কমেও 3 দিন খোৱাব লাগে। মানুহৰ দৰে মানুহকো কৃমি হ'লে তেনেদৰে মহানিমৰ পাত খুৱায়। গতিকে মই এনেদৰে মহানিমৰ পাতবোৰ গ্ৰাইণ্ড কৰি পানী মিহলি কৰি লৈছোঁ। আৰু লোকেল মুৰ্গীবোৰৰ চৰ্বি হ'লে বা কৃমি হ'লে এনেদৰে মহানিমৰ পাত খোৱালে বহুতো উপকাৰিতা পোৱা যায়। গতিকে এনেদৰে মই মহানিমৰ পাতখিনি গ্ৰাইণ্ড কৰি তাৰ লগত পানী মিহলি কৰি লৈ সকলোবোৰকে সমানে তেনেদৰে অতি কমেও 3 দিন মই এক টাইম এই মহানিমৰ মিক্স কৰা পানীটো, সৰু ডাঙৰ সকলোবোৰ লোকেল মুৰ্গীতে মই এনেদৰে মহানিমৰ পানীবোৰ 1 টাইমকৈ দি দিছোঁ। আৰু আজিকালি আমাৰ সমাজত বহুতে এইবোৰ লোকেল মুৰ্গী পোহা বা গাহৰি পোহা এইবোৰক লৈ বহুতো কথা ওলায় বা নিবনুৱাসকলক এইবোৰ কাম কৰিবলৈ উৎসাহিত কৰিবহে লাগে, গতিকে তেওঁলোকে বাধাহে প্ৰদান কৰে। গতিকে মই ভাবোঁ যিসকল আমাৰ নিবনুৱা আছে সকলোবোৰ নিবনুৱা একগোট হৈ এইবোৰৰ বিৰুদ্ধে মাত মাতিব লাগে আৰু অতি কম খৰচতে হোৱা এইবোৰ বিজনেছত আগবাঢ়ি যাব লাগে। আৰু আমাৰ অ'ত ত'ত পৰি থকা বাঁহ বেত বা এনেকুৱা ধৰণৰ বস্তুবোৰেৰে সৰুকৈ হ'লেও ঘৰ সাজি এনেদৰে এইবোৰত আগবাঢ়ি যাব লাগে নিবনুৱাসকলে। আৰু মই এনেদৰে মূৰ্তিবোৰক মহানিমৰ পানীবোৰ দিছোঁ। আৰু আজিকালি যিহেতু চাকৰি বাকৰি তেনেকৈ নাপায় আৰু কম পঢ়া শুনাখিনিয়েতো নাপায়েই, গতিকে নিবনুৱাসকলে এনেদৰে বিজনেছত বা ব্যৱসায়ত আগবাঢ়ি যাব বুলি মই ভাবোঁ। আৰু মই যেনেদৰে এজনী মহিলা হৈ পেলাই এনেদৰে মই ব্যৱসায়ত হাত দিছোঁ বা এনেদৰে মই লাজ নকৰি পেলাই আজিকালি আমাৰ সমাজৰ যিবিলাক মানুহৰ মানসিকতা এইবোৰ কৰিলে অমুকে অমুক ক'ব, তমুকে তমুক ক'ব বা তেনেকুৱা ধৰণৰ কথা বা বেয়া হ'ব কথাটো, এইবোৰ নাভাবি যেনেদৰে মই আগবাঢ়ি গৈছোঁ। আপোনালোকে যাতে নিবনুৱাসকলে মোক দেখি পেলাই অকণমান হ'লেও অনুপ্ৰেৰণা পায় বা আগবাঢ়ি আহে এইবোৰ কাম কৰিবলৈ, মই সেইটোৱে কামনা কৰিলোঁ। আৰু এটা কথা ক'বলৈ যাওঁ, মই আমাৰ সমাজত বহুতো এনেকুৱা ধৰণৰ মানুহ আছে যিসকলে কাৰো ভাল হোৱাটো দেখিব নোৱাৰে। গতিকে মই ভাবোঁ এইবোৰ কামৰ দ্বাৰা দেখুৱাই দিব লাগে তেওঁলোকক, বা চাকৰি বাকৰি নহ'লেও যে মানুহ এনেদৰে ব্যৱসায় কৰি পেলাই হ'লেও টকা পইচা ইনকাম কৰি ঘৰ চলাই থাকিব পাৰে। আৰু মই এজনী মহিলা হৈ পেলাই যিহেতু ওলাই আহিছোঁ, গতিকে আপোনালোকে ল'ৰাসকলকো কৈছোঁ বা ছোৱালীসকলকো কৈছোঁ বা মহিলাসকলকো কৈছোঁ, আপোনালোকেও যাতে বহি হাত সাৱতি বহি নাথাকি এনেদৰে ব্যৱসায় বাণিজ্য কৰিবলৈ ওলাই আহে। আৰু পঢ়া শুনা অলপ থাকিলেই যে মানুহ এইবিলাক কৰিলে লাখ সন্মানত লাগিব সেইটো কথা নহয়। ময়ো পঢ়া শুনা কৰিছোঁ কিন্তু মই চাকৰি ফাললৈ যোৱা নাই, কাৰণ মই এইবিলাক কাম কৰি ভাল পাওঁ। গতিকে মই এইটো ব্যৱস্থা হাতত লৈছোঁ, গতিকে আপোনালোকেও এনেদৰে এই ব্যৱস্থা হাতত ল'ব পাৰে। সকলে নিজকে নিবনুৱা বুলি নাভাবি সকলোৱে ওলাই আহি সৰু
ডাঙৰ সকলোবোৰ কামতে হাত দিব লাগে আৰু এদিন সফল হ'বই। গতিকে ভিডিঅ'টো চাই আপোনালোকে কেনে পালে জনাবচোন, আৰু যদি ভাল পালে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব। আজিলৈ আহোঁ, তেনেহ'লে নমস্কাৰ।